বন্ধু বান্ধৱীসকল, আপোনাৰ দাঁততো হালধীয়া ৰং পৰি গৈছে নেকি? এই হালধীয়া ৰং পৰাৰ কাৰণে আপোনালোকেও মানুহৰ আগত লাজ পাব লগা হৈছে নেকি? যদি আপোনালোকে এনে ধৰণৰ সমস্যাত ভুগি আছে, আজি মই আপোনালোকৰ কাৰণে এটা সহজ ঘৰুৱা উপায় লৈ আহিছোঁ, যিটো ব্যৱহাৰ কৰি আপোনাৰ দাঁত বগা আৰু চাফা কৰি তুলিব পাৰিব। মই আজি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম এটা DIY টিথ হোৱাইটনিং পেক বা দাঁত বগা কৰাৰ এটা পেক শ্বেয়াৰ কৰিম। প্ৰথমে জানো আহক দাঁতত কিয় হালধীয়া ৰং পৰে বা আমাৰ দাঁত কিয় হালধীয়া হৈ যায়। দাঁতৰ ৰং হালধীয়া হৈ যোৱাৰ বহুতো কাৰণ থাকিব পাৰে। যদি আপোনালোকে দাঁত ভালদৰে চাফা নকৰে, তাৰ বাবেও দাঁতৰ ৰং হালধীয়া হৈ যাব পাৰে। যদি বেছি চাহ বা কফিৰ সেৱন কৰে, তেতিয়াও দাঁতত হালধীয়া ৰং পৰিব পাৰে, কিয়নো চাহ বা কফিত কেফিন নামৰ তত্ত্ববিধ বেছি পৰিমাণে পোৱা যায় আৰু এই কেফিন নামৰ তত্ত্ববিধে আমাৰ দাঁতৰ ৰং হালধীয়া কৰি তোলে। যিবিলাক মানুহে স্ম'ক বা চিগাৰেটৰ সেৱন কৰে, তেনে লোকৰো দাঁতত হালধীয়া ৰং পৰা দেখা যায়। এতিয়া জানো আহক আপোনালোকে ঘৰতে সহজে কেনেকৈ দাঁত বগা আৰু চাফা কৰি তুলিব পাৰিব। এই ঘৰুৱা উপায়টো বনাবলৈ প্ৰথমতেই আমাক লাগিব এচামুচ বেকিং চ'ডা বা বেকিং পাউডাৰ। বেকিং চ'ডাৰ লগত আপুনি ৰেগুলাৰ ব্যৱহাৰ কৰা টুথপেষ্ট মিহলাই ল'ব আৰু একেবাৰে শেষত 2-3 টোপাল নেমু ৰস মিহলাই এটা ভাল পেষ্ট তৈয়াৰ কৰি ল'ব আৰু এই পেষ্টটো আপোনালোকে ব্ৰাছ বা আঙুলিৰ সহায়ত দাঁতত ঘঁহিব। এনেদৰে ব্যৱহাৰ কৰিলে আপোনালোকৰ দাঁতত পৰা হালধীয়া ৰং নাইকিয়া হৈ পৰিব আৰু আপোনাৰ দাঁত বগা আৰু চাফা হৈ পৰিব। বন্ধু বান্ধৱীসকল, এই পেষ্টটো আপোনালোকে সপ্তাহত 2 দিনহে ব্যৱহাৰ কৰিব। মনত ৰাখিব, বেকিং চ'ডা আপোনালোকে ডেইলি ব্যৱহাৰ নকৰিব। যদিহে আপোনালোকে বেকিং চ'ডা ডেইলি ব্যৱহাৰ কৰে, তেনেহ'লে আপোনাৰ দাঁতৰ ৰং উৰি যোৱাৰো চান্স থাকে। সেয়েহে এই পেষ্টটো সপ্তাহত 2 দিন ব্যৱহাৰ কৰিব। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আছিল ইমানেই। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, তেনেহ'লে মোৰ ভিডিঅ'ত এটা লাইক নিশ্চয় কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ বন্ধু আৰু বান্ধৱীৰ লগত মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম মোৰ এটা নতুন ভিডিঅ'লৈ, তেতিয়ালৈ ধন্যবাদ।